বৰপেটা জিলাৰ কলগাছিয়াৰ দৰ্জী পিয়াৰ আলীয়ে জীৱনৰ 26টা বছৰ ধৰি জাতীয় পতাকা তৈয়াৰ কৰি আহিছে। চকুত সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰিবলৈ জাতীয় পতাকা সাজুৰ কৰিছে কলগাছিয়াৰ পিয়াৰ আলীয়ে। কলগাছিয়া বজাৰত দৰ্জীৰ কাম কৰি জীৱন নিৰ্বাহ কৰা পিয়াৰ আলীয়ে ভাল পায় জাতীয় পতাকা তৈয়াৰ কৰি, আৰু সেয়েহে প্ৰতি বছৰে গণৰাজ্য দিৱস আৰু স্বাধীনতা দিৱসৰ আগে আগে তেওঁ নিজ হাতেৰে এইদৰে প্ৰস্তুত কৰি উলিয়ায় ভাৰতৰ তিনিবৰণীয়া জাতীয় পতাকাখন। পিয়াৰ আলীয়ে জীৱনৰ প্ৰথম অৱস্থাত 2-4খন পতাকা চিলাই কৰি বিক্ৰী কৰিছিল, আৰু তাৰ পাছৰ পৰাই 26 জানুৱাৰী আৰু 15 আগষ্ট আহিলেই তেওঁৰ মনটো আগ্ৰহী হৈ পৰে পতাকা চিলাই কৰাৰ কাৰণে। আৰু বৃহত্তৰ কলগাছিয়াৰ লগতে বৰপেটা, বৰভিটা, মইনবৰী, জয়পুৰ, তাৰাকান্দি, বাঘপুৰ আদি অঞ্চললৈ যায় পিয়াৰ আলীয়ে প্ৰস্তুত কৰা জাতীয় পতাকা। সম্প্ৰতি পিয়াৰ আলীৰ এই ব্যতিক্ৰমী কৰ্মক ভূয়সী প্ৰশংসা কৰিছে এতিয়া ৰাইজে। 95 চনৰ পৰা তেতিয়াৰ পৰা আমি পতাকাটো বনাই আছোঁ। পতাকাটো চিলাই কৰাটো ভাল লাগে, আৰু 15 আগষ্ট 26 জানুৱাৰীত আমি পতাকাটো বিক্ৰী কৰি থাকোঁ। দোকানতো বিক্ৰী হয়, ভালেই হয়। আজি প্ৰায় 26 বছৰ হ'ল, 26 বছৰ ধৰি আমি পতাকা বিক্ৰী কৰি আছোঁ। বহুত বিক্ৰী হয় আমাৰ ইয়াৰ পৰা, জুনিয়াৰ সমষ্টি বা ভাগৱত সমষ্টিতো আমাৰ পতাকা যায় থাকে। কিন্তু আজি 3-4 বছৰ হ'ল আমাৰ পতাকাটো বিক্ৰী কম হৈ আছে, কাৰণে আমি বিক্ৰী কৰি দিওঁ। পতাকাটো চিলাই কৰি ভাল লাগে। আমাৰ অন্তৰ অনুভৱ মানে এইটো জাতীয় পতাকা আমাৰ ধৰক স্বাধীনতা দিৱস পালন কৰোঁ, ভাৰত স্বাধীন হৈছে আমাৰ জাতীয় পতাকা লৈ, সেইকাৰণে আমাৰ বেছি ভাল লাগে। মনৰ ভিতৰত যিটো আমাৰ বস্তুটো পবিত্ৰ যেন লাগে। 26 জানুৱাৰী আহিলে, 15 আগষ্ট আহিলে আমাৰ গাবতকৈ অন্তৰ পৰা গাই থাকে যে আমাৰ বস্তুটো বনাব লাগিব আৰু ৰাইজক দিব লাগিব। লকডাউনৰ কাৰণে মানুহ কলগাছিয়া বজাৰত আহিব পৰা নাই, সেইকাৰণে বিক্ৰী হোৱা নাই। আমি ইয়াতে ষ্টক কৰি আছোঁ। আজি ভাবছোঁ যে কি বিক্ৰী হ'ব নহ'ব এইটো লৈ কাল। 15 আগষ্ট আৰু 26 জানুৱাৰী আহিলে আমাৰ সেই 26 জানুৱাৰীত যিটো আন্দোলন হৈছিলে, আমাৰ পূৰ্বপুৰুষবিলাক সেই 26 জানুৱাৰীত 15 আগষ্টত যিবিলাক মানুহ আত্ম বলিদান দিছে এই 26 জানুৱাৰীত, সেইবিলাকৰ কথা মনত পৰে। সেইকাৰণে এই বস্তুবিলাক চিলাই কৰোঁ। আৰু ঘটনা হৈছে কি, আৰু যিবিলাকে আমাৰ এই পৰা পতাকা লৈ যায়, কিন্তু ল'লে আমি জানো যে আমাৰ আত্ম বলিদানৰ মানুহবিলাকৰ কথা মনত পৰে, যে এইটো লৈ আমি বেছিভাৱে চিলাই কৰোঁ। আমাৰ বংগমূলীয় অসমীয়া মুছলমানসকলৰ মাজত স্বাধীনতা আচলতে এটা উৎসৱ হিচাপে পালিত হৈ আহিছে। আমি যেতিয়া সৰু আছিলোঁ, LP স্কুলৰ ছাত্ৰ ছাত্ৰী আছিলোঁ, তেতিয়া স্বাধীনতা আহিলে আমাৰ যেন ঈদ, মহৰম এনে এটা অনুভৱ হৈছিল, আৰু সেই পৰম্পৰা বৰ্তমানেও চলি আছে। দিন সাংঘাতিক ধৰণে আমাৰ উখল মাখল উৎসৱৰ মাজেদি প্ৰতিপালিত হয়। কিন্তু দুখৰ বিষয়ে এই যে স্বাধীনতা লাভ কৰা আজি 73টা বছৰ পাৰ হৈ 72 বছৰ ঘূৰি দিছে, কিন্তু আমাৰ সৰ্বসাধাৰণ ৰাইজ অৰ্থনৈতিক স্বাধীনতা পোৱা নাই। আমি যদিও ৰাজনৈতিকভাৱে স্বাধীনতা লাভ কৰিছোঁ, তেতিয়াই আমাৰ মনত সম্পূৰ্ণভাৱে সান্ত্বনা লাভ কৰিব যেতিয়া আমাৰ মেহনতী খাটি খোৱা মানুহ, দৰ্জী কাম কৰা, মুচিয়াৰৰ কাম কৰা, সৰু বৰ দোকানীসকলে যেতিয়া অৰ্থনৈতিকভাৱে স্বাৱলম্বিতা লাভ কৰিব, তেতিয়াহে আমাৰ স্বাধীনতাই পূৰ্ণাংগ ৰূপ পাব বুলি মোৰ এটা বিশ্বাস। আশা কৰিছোঁ যে ৰাজনীতিৰ ঊৰ্ধত থাকি ধৰ্ম আৰু ৰাজনীতি যাতে বেলেগ বেলেগকৈ কৰা হয়, ধৰ্মৰ স্থানত ধৰ্ম আৰু ৰাজনীতিৰ স্থানত যাতে ৰাজনীতি থাকে, আৰু সকলো মানুহৰ মাজত মিলা প্ৰীতিৰে ভাতৃত্ববোধ বজাই ৰাখি আমি আগুৱাই যাব পাৰোঁ, তেতিয়াহে আমাৰ প্ৰকৃত স্বাধীনতা লাভ হ'ব বুলি মোৰ অনুভৱ। পিয়াৰ আলী সম্পৰ্কে মই আশাবাদী যে ল'ৰাজনে আজি প্ৰায় 25-26টা বছৰে দেখা পাইছোঁ সৰুকালৰ পৰাই তেওঁ দৰ্জীৰ কাম কৰে, আৰু যেতিয়া 15 আগষ্ট আহে আৰু 26 জানুৱাৰী আহে, ল'ৰাজনে মানে শ শ সৰু বৰ পতাকা চিলাই কৰি নামমাত্ৰ পইচা লৈ ৰাইজৰ মাজত বিলাই দিয়ে। এইটো তেওঁৰ মানে সুচিক কৰ্মৰ খৰচ আহে নে নাহে সেইটো ডাঙৰ কথা নহয়, তেওঁ যে ছাৰ্ভিচ দি আছে সেই ছাৰ্ভিচটো ধন্যবাদৰ।
কলগছিয়াৰ পৰা জাবেদলীৰ ৰিপৰ্ট অসম টুডে।